Hello again, Juakali Jitke video to Enkuribon Marilo to Edukana Pabillo. Aji Enkurido collects spoken the Kimin totally mood to of Edukana. I've been a McDom video on Abalamon Nogol. Spoken many international expo hobobili, Coleman and Birat Manabalagano Kiki boost to even about excitement at Gosilu Kiki, Lom and Egdom Pura excitement at Goe Dikiluta to Equay boost to Nayata, Podamama Tinsuka, Daily Bozar, Junebur boost to Besa, Hebur boost to export a BCSMM. এরকারণে মুডটো বহুত অফ হৈ গ'ল কাৰণে কি কৰিলো আমি এক্সপোখন এনে চাই পিনে মই নিজ ঘৰলৈ গুচি গ'লো বহুত আমি গুটিখিনি ঘৰলৈ গুচি গ'লো মা ঘৰ তাত ভিডিঅ' কৰা নহল আৰু পৰ যি কি নহওক এক্সপোখনত এখন দোকানে মোৰ কমন ভাল লাগিলে সেইখন হৈছে ইয়াত মই এনেকুৱা কেণ্ডেল শ্বপ এখন আছিলে যাৰ পৰা মই এইটো কেণ্ডেল ললো উইচ ইজ লাইক ভেৰি প্ৰিটি তাত প্ৰিয় দুইজনীয়া কেণ্ডেল আছিলে আৰু ইয়াৰ প্ৰাইচো বেছি নহ'লে 65 ৰুপিজ আৰু লাইক খ্ৰীষ্টমাছ ট্ৰি নিচিনা দেখিব কাৰণে খ্ৰীষ্টমাছত মই এইটো জ্বলাম এইটো কাৰণে সেইটো ভাবি পিনে ললোঁ ল'বলগীয়া একো পষ্টৱে নাই আৰু গুণুৱে যিটো টাইগাৰ ল'লে মই দেখুৱাই ৰখিব সেই মোৰ মানে গুণুৰ টাইগাৰটো চাওকচোন অৱস্থাটো কেনেকুৱা হয় সেই ল'ম বুলি কোৱাৰ কাৰণে লওঁ আৰু তাৰ নেজডাল একোৱে নাই এনেকুৱা আৰু আহি পিনে দেখিছোঁ মোমোৱে দেখুৱালে টাইগাৰটোৰ এইটো চিলাই কৰা নাই এইটো কেনেকুৱা মানে ভয়ানক ভয় লগতে এটা বস্তু শ্বেয়াৰ কৰোঁ গুণুৰ কো মানে ভিউ ফটো এখন চানুৱে এখন ডেভেলপ কৰাই আনিলে কিউটি গুণ যে জন্ম হোৱা নেক্সট দিনাখনৰ ফটো হয় এখন বাৰু আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ এটা নতুন ভিডিঅ' লৈ পিনে পুনৰবাৰ লগ পাম টিল দেন বাই বাই